কইনা আনিবলৈ সাজু হৈছে রামচন্দ্ৰ। মাজত মাত্ৰ এটা দিন। বৈবাহিক জীৱনৰ বাবে সাজু হৈছে আচুৰ্য বৰপাত্ৰ। দৰা সাজিবলৈ সাজু হৈছে কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰ। কাইলৈ আচুৰ্যৰ বিয়া। উদুলি মুদুলি হৈ পৰিছে সমগ্ৰ পৰিৱেশ। গাঁৱৰ ডেকাহঁতে লগ হৈ সাজিছে বিশাল ৰভাঘৰ। দৰা হ'ব আচুৰ্য, নীলাকাশ হ'ব সখী। হোমৰ গুৰি সাক্ষী কৰি আচুৰ্য কৰিব মীনাক্ষীৰ পানী গ্ৰহণ। উখল মাখল হৈ পৰিছে সৰু পথাৰৰ টেঙাহোলাৰ গোহাঁই গাঁও। বিয়াক লৈ সকলোৱে এতিয়া বাঢ়িছে ব্যস্ততা। আচুৰ্যৰ বিয়াক লৈ ভাতৃ জনপ্ৰিয় বিহুৱা মন্টু গোহাঁইও ৰচিলে এটি গীত। বিয়াৰ অনুভৱ আচলতে ভালেই লাগিছে, আৰু যিসকলে বিয়া পাতিলে বেছি ভালকৈ জানিব বিয়াৰ আগৰ অনুভৱ কেনেকুৱা হয়। আৰু চলি আছে কামবোৰ, 27 তাৰিখে বিয়া, 2 মাৰ্চৰ ৰিচেপশ্যন গাঁৱতে হ'ব আমাৰ, আৰু গোটেই গাঁওবাসীৰ ইচ্ছা আছিলে আমি একদম ঘৰতে থাকি বিয়াখন পতাৰ, আৰু মোৰো ইচ্ছা আছিলে আচলতে গাঁৱতে পতাৰ, সেইকাৰণে গাঁৱতে কৰা হৈছে। ঘৰৰ মানুহখিনি আছে, খুব ধুনীয়াকৈ কাম চলি আছে। আচলতে সেই আমাৰ লগৰখিনিতো গোটেইখিনি আহিবই, আৰু কোন কোন এতিয়া আমাৰ নাম ক'বলৈও দিগদাৰ হৈছে। আচলতে মাতি থৈতো আহিছোঁ, বিয়াৰ দিনাখন গম পাম, সকলোৰে অসুবিধা থাকিবও পাৰে। সুবিধা অসুবিধাৰ মাজেৰে যিসকল আহিব আপোনালোকে দেখিব, আৰু ভাল লগা মানুহ আহিবও পাৰে, নাহিবও পাৰে, এনেকুৱা কথা এটা আছে। আহিলে খুব ভাল কথা, আৰু যিসকল আহিব সকলোৱে আশা কৰিছোঁ আশীৰ্বাদ দিব যাতে সকলো ভালে কুশলে হৈ যায়, তাকে কামনা কৰিছোঁ। সেইটো ক'ব পৰা অৱস্থাত নাই তেনেকৈ, কিন্তু তেনেকুৱা হিচাপত অলপতো মানুহ হ'ব চাগে, চাওঁ কেনেকুৱা কি হয়। সখী নীলাকাশ, নীলাকাশ নীল আহি গ'ল, আকৌ পৰহিলৈ আহিব, পৰহিলৈ পৰা থাকিব নীল। আমাৰ কিছুমান নীতি নিয়মো আছে, ঘৰুৱা নীতি নিয়ম, সেইখিনি হ'ব, নীল থাকিব এইকেইদিন। আৰু বাকী গোটেই আমাৰ লগৰবোৰতো আছে, গোটেই গুৱাহাটীৰ লগৰখিনি, আমাৰ ঘৰৰ গোলাঘাট, সৰুপথাৰ, বৰপথাৰ যিমানখিনি লগৰ আছে সকলোখিনি আছে। সেয়াই আৰু উখল মাখল পৰিৱেশ, বিয়া পৰিৱেশ, কইনা দেৰগাঁও, কইনা দেৰগাঁও। নাই নাই, তেনেকুৱা নহয়, সকলোৱে সুধিছে আচলতে যে এইটো প্ৰমোশ্যন আছিলে নি, নহয় তেনেকুৱা। বিয়া গানটো কৰাহে হৈছিলে আচলতে বিয়া নামৰ আধাৰ লৈ পেলাই, আৰু চাগে সেইটো কাৰণেই বিয়াখন হ'ল যদিও নাজানো। আৰু এই চেগতেই মই যিসকল শ্ৰোতা আছে সকলোকে ধন্যবাদ জনাইছোঁ বিয়া গানটো ইমান ধুনীয়াকৈ আদৰি লোৱাৰ বাবে, আৰু আমি চেষ্টা কৰিম ইয়াতো বিয়া গানটো ধুনীয়াকৈ উলিয়াবলৈ। আচলতে জানটোৰ বিয়া, আচুৰ্য মোৰ সৰু ভাইটি, আৰু আমাৰ সকলোৱে মৰমতে জানটো বুলি মাতোঁ। তাৰ এই শুভ বিবাহৰ কাৰণে আচলতে আমি সকলোৱে বহুত দিনৰ পৰা বাট চাই আছিলোঁ, সকলোৱে মৰমৰ। আহি আহি আমি শুভ বিবাহৰ দিনৰ ওচৰ চাপিছোঁ। 27 ফেব্ৰুৱাৰীত আমি কইনা আনিবলৈ যাম, আৰু 2 মাৰ্চত আমি অভ্যৰ্থনা অনুষ্ঠান আয়োজন কৰিছোঁ। আচলতে বিশেষ একো নাই, আমি সম্পূৰ্ণ আমাৰ এটি নীতি নিয়মৰ মতে আচলতে বিবাহখন আয়োজন কৰিছোঁ, আৰু আমাৰ বহুতো শুভাকাংক্ষী ৰাইজ আছে, আৰু ৰাইজেই আমাৰ কাৰণে ৰজা, আৰু ৰাইজেই আমাৰ কাৰণে আচলতে লক্ষী। গতিকে আমি সেই আমাৰ শুভাকাংক্ষী ৰাইজসকলক যদি আমি আমাৰ গৃহত যদি এবাৰ পদধূলা দিয়াব পাৰোঁ, আৰু গৃহত আহি যদি আমাৰ নকইনাক আশীৰ্বাদ দিয়াৰ লগতে ঘৰখনকো যদি এটা আশীৰ্বাদ দিয়ে, তাৰে কামনা কৰি আচলতে আমি সমূহ শুভাকাংক্ষী ৰাইজক আমন্ত্ৰণ জনাইছোঁ, আৰু আশা ৰাখিছোঁ সমূহ শুভাকাংক্ষী ৰাইজ আমাৰ মাজলৈ আহিব। আৰু আমি যৎপৰ নাস্তি আমি চেষ্টা কৰিছোঁ, আচলতে সাধ্য অনুসৰি আমি সকলোকে এমুঠি অন্ন ব্যৱস্থা কৰিছোঁ, গতিকে বিশেষ বেলেগ অগতাগতিকতা বা বেলেগ কিবা নাই। গতিকে এই বিয়াৰ লগত সংগতি ৰাখি আচলতে আমি বিশেষকৈ ময়ো বিহু ভাল পোৱা মানুহ, আৰু জানটো আচুৰ্যও আচলতে বিহুৰ পৰাই সংগীত জগতটো আগবাঢ়ি গৈছে, গতিকে আমি আমাৰ অসমীয়া বাপতিখন বিহুটিক আচলতে আমি খুব প্ৰাধান্য দিছোঁ। অতি আগ্ৰহেৰে আশা কৰি আছিলোঁ এই শুভ বিবাহখনৰ কাৰণে। এতিয়া আয়োজনখিনি আমাৰ হৈছে আৰু, বৰ বেছি বহলো নহয় আৰু, আমাৰ গাঁও সমাজখন অকণমান ডাঙৰ, তাৰ লগৰো আছে, বাকী বন মিতুৰ কুটুমৰ সৈতে বিয়াখন হ'ব আৰু। কইনা দেৰগাঁৱৰ, গাঁওখনৰ নাম হৈছে গন্ধিয়া গাঁও, নামটো তাইৰ নাম মীনাক্ষী বৰঠাকুৰ।
সৰু পথাৰৰ পৰা দিবাকৰ বৰা টাইমেই।